এই বাগান থাকতে আটাকে মানে কি খাই ভাল পাইছিলে ঘরত কুকুরাটো একদম হুকানকে ভাজি পেলাই একদম মানে মানে চাখনা টাইপ জন্য চাখনা টাইপ হ্যাঁ আলু আর পেঁয়াজ দি পেঁয়াজ দি একদম শুকনা শুকনা বাগানিয়া মানুহে এতিয়াও কিন্তু যি সকল নেতা বিজেপিত আছে তেখেত সকলক কংগ্রেসৰ বুলিয়ে ভোটটো দিয়ে হয় 132 টকা যি মজুরি পায় সেই মজুরিয়ে এজন চা শ্রমিকে তেখেতৰ ঘৰত কি কি বস্তু খাব পাৰিব মানে এনেকুৱা ব্যক্তিও আছেনে যি আজি সমাজত সেই বাগানিয়া ভাষাটো কবলৈ লাজ কৰে তেনেকুৱা আছে নিশ্চিতভাৱে আছে বারম্বাৰি প্ৰশ্নটো কেলে আহে যে সঞ্জয় কিষাণ ডাঙৰীয়াৰ মন্ত্ৰিত্বত আজি আছে কাইলৈ নাই এই এই কনফিউশনটো কিয় লাগি থাকিবলগীয়া হয় আকৌ আপোনাৰ প্ৰতি এটা হয় এইবিলাক এটা ষড়যন্ত্ৰ চিম্পল মিনিষ্টাৰ সেই চিম্পল মিনিষ্টাৰৰ লগত ইমান ষড়যন্ত্ৰ কিয় আৰু কোনে কৰে মোৰে কিছুমান সতীৰ্থ তেওঁক ফাইনেন্স কৰে গাড়ী দিয়ে পইচা দিয়ে যে ভাই তই যা আৰু যিমান পৰা যায় মোৰ মানে বদনাম কৰিব লাগে যিমান পৰা যায় মিডিয়াত মোৰ বিষয়ে মিছা কথাবিলাক প্ৰচাৰ কৰিব লাগে তাৰ কাৰণে তেওঁলোকক ফাইনেন্স কৰা হয় ছুটি গেলাই গম গলাকে জুমর ভালা গো ছুটি গেলাই গম শনিবারে নিশা 7:50 ভালা গো ছুটি গেলা।